বৃত্ত সম্বন্ধীয় কালী পাঠটোৰ আমি টুৱেলভ পইণ্ট ওৱান অনুশীলনী প্ৰশ্নবিলাকৰ উত্তৰ কৰিলেও তোমালোকে নিশ্চয় ভালকৈ বুজি পাইছা আজি টুৱেলভ পইণ্ট টু অনুশীলনীৰ অংকবোৰ কৰিবলৈ লৈছোঁ টুৱেলভ পইণ্ট ওৱান অনুশীলনীৰ এক নম্বৰ প্ৰশ্নটো হ'ল ছয় চেণ্টিমিটাৰ ব্যাসাৰ্ধ যুক্ত এটা বৃত্তৰ এটা বৃত্তকলাৰ কালি নিৰ্ণয় কৰা যদি বৃত্ত কলাটোৰ কোন ছিক্সটি ডিগ্ৰী হয় আমাক ছয় চেণ্টিমিটাৰ ব্যাসাৰ্ধ এটা বৃত্তৰ কথা কৈছে ছয় চেণ্টিমিটাৰ ব্যাসাৰ্ধ এটা বৃত্ত আমি ছবি এটা আঁকি লৈছোঁ ইয়াতে এই ব্যাসাৰ্ধটো ছয় চেণ্টিমিটাৰ ইফালেও ছয় চেণ্টিমিটাৰ হ'ব আৰু এটা বৃত্তকলা বৃত্তকলা বুলি ক'লে আমি জানো দুডাল ব্যাসাৰ্ধ এটা চাপৰ মাজৰ অংশ এইখিনিয়ে এই বৃত্তকলাটো এইটো মই যদি চেডিট কৰি দিওঁ এই বৃত্তকলাটো কালি উলিয়াব দিছে ইয়াত ষাঠি ডিগ্ৰী কোন উৎপন্ন হৈছে আৰু আমি লিখি লৈছোঁ যে দিয়া আছে ব্যাসাৰ্ধ আৰ ইকুৱেল ছিক্স চেণ্টিমিটাৰ বৃত্তকলাটোৱে কেন্দ্ৰত উৎপন্ন কৰা কোন থিটা ইকুৱেল ছিক্সটি ডিগ্ৰী ছিক্সটি ডিগ্ৰী কোন উৎপন্ন কৰিছে আৰু বৃত্তকলাৰ কালি উলিয়াবলৈ সূত্ৰটো যিটো আছে তোমালোকে নিশ্চয় জানা মই আগৰ ভিডিঅ'টোত এই বিষয়ে কৈছিলোঁ থিটা বাই থ্ৰী ছিক্সটি ডিগ্ৰী ইনটো পায়াৰ স্কোৱাৰ থিটাৰ সলনি ছিক্সটি ডিগ্ৰী তলত থ্ৰী ছিক্সটি ডিগ্ৰী ইনটো পাই কাৰণে বেলেগ দিয়া নাথাকিলে সাতভাগৰ বাইছ পাতিব লাগে আৰ স্কোৱাৰ আছিলে ছিক্স আছিলে আৰ গতিকে আৰ স্কোৱাৰ কাৰণে দুটা আৰ দিছোঁ ছিক্স ইন্টু ছিক্স এই ছিক্সটি ডিগ্ৰীটো ইয়াত ছবাৰ যাব কটা আৰু ছয়টো ইয়াত এবাৰ কটা গ'ল থাকিলগৈ ওপৰত বাইছ পূৰণ ছয় তলত সাত বাইছ পুৰণ ছয় তলত সাত বাইছ আৰু ছয় পূৰণ কৰোঁতে এশ বত্ৰিছ তলত সাত বৰ্গ চেণ্টিমিটাৰ এইখিনিতে কিতাপৰ উত্তৰটো আছে কিতাপত ওৱান থাৰ্টি টু বাই ছেভেন বৰ্গ চেণ্টিমিটাৰ বুলি উত্তৰ আছে তথাপিতো আমি ইচ্ছা কৰিলে হৰণ কৰি এইট্টিন পইণ্ট এইট ছিক্স বৰ্গ চেণ্টিমিটাৰ বুলি লিখিব পাৰোঁ গতিকে বৃত্ত কলাটোৰ কালি হ'ব এইট্টিন পইণ্ট এইট ছিক্স বৰ্গ চেণ্টিমিটাৰ বা তোমালোকে কিতাপৰ উত্তৰটোতে ওৱান থাৰ্টি টু বাই চেভেন বৰ্গ চেণ্টিমিটাৰত ৰাখি দিব পাৰা দুই নম্বৰ প্ৰশ্নটো দিছে বাইছ চেণ্টিমিটাৰ পৰিধিযুক্ত এটা বৃত্তৰ এটা চোকৰ কালি নিৰ্ণয় কৰা বাইছ চেণ্টিমিটাৰ পৰিধিৰ এটা বৃত্তৰ এটা চুকৰ কালি উলিয়াব দিছে এটা চুকত নব্বৈ ডিগ্ৰী থাকে আমি যদি বৃত্তটোত চাৰিটা চুপ বুলি ধৰি লওঁ মানে তিনিশ ষাঠি ডিগ্ৰী থাকে যে এই চাৰিভাগ হ'লে এভাগক এটা চুপ বুলি কোৱা হ'ব গতিকে এটা ভাগত মই যিটো আচ্ছাদিত কৰি দিছোঁ সেইখন ওখৰে কালি উলিয়াব দিছে দিয়া আছে পৰিধি সমান বাইছ চেণ্টিমিটাৰ পৰিধিৰ সূত্ৰটো হ'ল টুৱাইচ পাই আৰ ইকুৱেল টুৱেণ্টি টু দিছোঁ টু পাইকৰ সলনি সাতভাগৰ বাইছ আৰ আৰু বাইছ থাকিলে বাইছ দুগুণ চৌৰাল্লিছ তলত সাত থাকিলে আৰ আৰু বাইছ ইফালে থাকিলে আৰটো ৰাখি দিছোঁ ফৰ্টি ফ'ৰ বাই ছেভেন টু আনফালে লৈ গ'লে পূৰণ চীন হৈ যাব আৰু এইটো ওলোটা হ'ব ছেভেন বাই ফৰ্টি ফ'ৰ আৰু বাইছ টু চৌৰাল্লিছত দুবাৰ যাব তোমালোকে জানা গতিকে আৰ ইকুৱেল ছেভেন বাই টু চেণ্টিমিটাৰ হৈছে আৰু এটা চুকৰ কেন্দ্ৰীয় কোন থিতা ইকুৱেল নাইণ্টি ডিগ্ৰী লিখিছোঁ গতিকে এটা চুকৰ কালি যিটো বৃত্তকলাৰ কালিৰ সূত্ৰটো ব্যৱহাৰ কৰি দিম থিটা বাই থ্ৰী ছিক্সটি ডিগ্ৰী ইন টু পায় আৰ স্কোৱাৰ থিটাৰ ঠাইত নাইণ্টি ডিগ্ৰী থ্ৰী ছিক্সটি ডিগ্ৰী পায়ৰ সলনি টুৱেণ্টি টু বাই ছেভেন আৰ স্কোৱাৰ আছিলে গতিকে আৰ মানে ছেভেন বাই টু আৰ স্কোৱাৰ হ'লে ছেভেন বাই টু দুবাৰ পূৰণ হ'ব নাইণ্টি ছিক্স থ্ৰী ছিক্সটিত চাৰিবাৰ যাব সাতটো সাতত কটা গ'ল আৰু এটা দুইৰে বাইছত যদি কাটি দিওঁ এঘাৰ বাৰ যাব তে ওপৰত থাকিল ইলেভেন ইণ্টু ছেভেন ইলেভেন ইন্টু চেভেন এইটো ওৱান বাই ফ'ৰ বুলি দিছোঁ তলত থাকিলগৈ টু গতিকে ওপৰৰখিনি পূৰণ কৰি দিলে এঘাৰ সাত গুণ সাতসত্তৰ তলত চাৰি দুগুণ আঠ এই টু চেভেণ্টি চেভেন বাই এইট বৰ্গ চেণ্টিমিটাৰ অৰ্থাৎ এটা চুকৰ কালি পালোঁ ছেভেণ্টি চেভেন বাই এইট বৰ্গ চেণ্টিমিটাৰ মই এক নম্বৰ অংকটোত যেনেকৈ হৰণ কৰি দেখুৱাই দিছিলোঁ এইটোতো তোমালোকে ছেভেণ্টি চেভেনক আঠেৰে হৰণ কৰি উলিয়াব পাৰা তেতিয়া দশমিকত ওলাব সেই উত্তৰটো উলিয়াব পাৰিবা কিন্তু উত্তৰ আমাৰ কিতাপৰ উত্তৰ মালাত ছেভেণ্টি চেভেন বাই এইট বৰ্গ চেণ্টিমিটাৰেই আছে আমাক প্ৰশ্নটোত কৈছে যে এডাল চৈধ্য চেণ্টিমিটাৰ দীঘল মিনিটৰ কাটা সেই কাটাডালে পাঁচ মিনিটত কিমান ঘূৰিব সেইটো কৈছে দিয়া আছে মিনিটৰ কাটাডালৰ দৈৰ্ঘ্য ফৰ্টিন চেণ্টিমিটাৰ এতিয়া কাটাডাল ঘোঁৰা বৃত্তটোৰ ব্যাসাৰ্ধ আৰ ইকুৱেল ফ'ৰটিন চেণ্টিমিটাৰ হ'ব পাঁচ মিনিটত মিনিটৰ কাটাডালে কেন্দ্ৰত উৎপন্ন কৰা কোন থিতা এনে ঘড়ীটো যদি এনেকুৱা হয় বৃত্তাকাৰ হয় ইয়াৰ কেন্দ্ৰত থ্ৰী ছিক্সটি ডিগ্ৰী কোন থাকিব থ্ৰী ছিক্সটি ডিগ্ৰী কোন থাকিব আৰু মুঠতে ইয়াত আছে ষাঠি মিনিট এক পাক ঘূৰিলে মিনিটৰ কাটাডাল এপাক যদি ঘূৰে ষাঠি মিনিট হয় গতিকে এক মিনিটত ঘোঁৰাটো উলিয়াবলৈ হ'লে ষাঠিৰে হৰণ কৰিব লাগিব আৰু পাঁচ মিনিটত উলিয়াবলৈ হ'লে ষাঠি ভাগৰ পাছেৰে পূৰণ কৰিব লাগে এই কথাটো তোমালোকে নিশ্চয় বুজি পাইছা যিহেতু কেন্দ্ৰত তিনিশ ষাঠি ডিগ্ৰী কোন হয় গতিকে পাঁচ মিনিটত উৎপন্ন হোৱা কোনটো উলিয়াবলৈ হ'লে ষাঠি ভাগৰ পাছেৰে পূৰণ কৰিব লাগিব ষাঠিটো ইয়াত ছবাৰ কটা যাব তে ছয় পাঁচ গুণ ত্ৰিছ ডিগ্ৰী হ'ব তাৰমানে পাঁচ মিনিটত কাটাডালে কেন্দ্ৰত উৎপন্ন কৰা কোন থিটা ইকুৱেল থাৰ্টি ডিগ্ৰী হ'ব কাটাডাল ঘূৰা বৃত্ত কলাটোৰ কালি সূত্ৰটো পাতি দিছোঁ থিতা বাই থ্ৰী ছিক্সটি ডিগ্ৰী ইনটো পায়াৰ স্কোৱাৰ ওপৰত থিতাৰ সলনি থাৰ্টি ডিগ্ৰী পাতিছোঁ থ্ৰী ছিক্সটি ডিগ্ৰী আছে টুৱেণ্টি টু বাই ছেভেন আৰ মানে ফৰ্টিন আছিলে গতিকে আৰ স্কোৱাৰ থাকোঁতে ফৰ্টিন ইন্টু ফৰ্টিন দিছোঁ ইয়াৰ শূন্যটো যদি ইয়াত কাটি দিওঁ তিনিটো ছয়ত্ৰিছত বাৰ বাৰ কটা যাব আৰু সাতটো চৈধ্যত যাব কটা দুবাৰ এই দুইটো দুইত এবাৰ কটা যাব ইয়াত যাব ছবাৰ আকৌ যদি দুইৰে কাটি দিওঁ ইয়াত তিনিবাৰ যাব ইয়াত যাব এঘাৰ বাৰ বাইছত এঘাৰ বাৰ তেতিয়া ওপৰত থাকিলগৈ এঘাৰ পূৰণ চৈধ্য আৰু তলত থাকিলগৈ তিনি এঘাৰ আৰু চৈধ্য যদি পূৰণ কৰি দিওঁ এঘাৰ চাৰিগুণ চৌৰাল্লিছৰ চাৰি উকলিল চাৰি এঘাৰ এগুণ এঘাৰ এঘাৰ চাৰিয়ে পোন্ধৰ ইমান চেণ্টিমিটাৰ স্কোৱাৰ ওৱান ফিফটি ফ'ৰ বাই থ্ৰী চেণ্টিমিটাৰ স্কোৱাৰ হ'ব আৰু তোমালোকে এইটো হৰণ কৰিও উত্তৰটো উলিয়াই দিব পাৰা কিন্তু উত্তৰ মালাত ওৱান ফিফটি ফ'ৰ বাই থ্ৰী বৰ্গ চেণ্টিমিটাৰ বুলিয়েই আছে চাৰি নম্বৰ প্ৰশ্নটোত দিছে দহ চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্তৰ এডাল জীয়াই কেন্দ্ৰত সমকোণ কৰে অনুৰূপ এক নম্বৰ গৌন বৃত্ত খণ্ড আৰু দ্বিতীয়তে কৈছে মুখ্য বৃত্তকলাৰ কালি নিৰ্ণয় কৰা লগতে পাই ইকুৱেল থ্ৰী পইণ্ট ওৱান ফ'ৰ ধৰিবলৈ দিছে ত'ত এটা বৃত্তৰ কথা কৈছে যিটো বৃত্তৰ ব্যাসাৰ্ধ টেন চেণ্টিমিটাৰ আৰু এডাল জীয়াই কেন্দ্ৰত নাইণ্টি ডিগ্ৰী কোন উৎপন্ন কৰিছে বুলি কৈছে বুলি কৈছে আৰু আমি জিয়াডালৰ নাম এ বি বুলি ধৰিছোঁ আৰু বৃত্তটোৰ কেন্দ্ৰ অ' ধৰোঁ অ' কেন্দ্ৰযুক্ত বৃত্তটোৰ এ বি জীয়াই কেন্দ্ৰত সমকোণ বা নব্বৈ ডিগ্ৰী কোন উৎপন্ন কৰিছে আৰু দিয়া আছে ব্যাসাৰ্ধ আৰ ইকুৱেল টেন চেণ্টিমিটাৰ গতিকে দুয়োডাল ব্যাসাৰ্ধ অ' এডালো টেন চেণ্টিমিটাৰ হ'ব আৰু অ' বিডালো টেন চেণ্টিমিটাৰ হ'ব সেইকাৰণে অ' ইকুৱেল অ' বি ইকুৱেল টেন চেণ্টিমিটাৰ দিছোঁ কেন্দ্ৰত উৎপন্ন কৰা জিয়াডালে কেন্দ্ৰত উৎপন্ন কৰা কোনটো থিতা ইকুৱেল নাইণ্টি ডিগ্ৰী এতিয়া আমাক গৌন বৃত্ত খণ্ডটোৰ কালি উলিয়াব দিছে গৌন বৃত্ত খণ্ড মানে বৃত্ত খণ্ড মানে তোমালোকে জানা যে এডাল জীয়া আৰু চাপৰ মাজৰ অংশ এইডাল জীয়া আৰু এইটো চাপ তাৰ মাজৰ অংশখিনি মই আচ্ছাদিত কৰি দিছোঁ সেইখিনিয়ে গৌতম গৌন বৃত্ত খণ্ড হ'ব আৰু এই জীয়াডাল আৰু ওপৰৰ অংশখিনি মুখ্য বৃত্ত খণ্ড হ'ব এতিয়া গৌনবৃত্তখণ্ডৰ কালি উলিয়াব লাগিব বৃত্তখণ্ডৰ কালিৰ কোনো নিৰ্দিষ্ট সূত্ৰ নাই সেইকাৰণে বৃত্তকলা যিটো গৌণ বৃত্ত কলা সেইখিনিৰ পৰা ওৰ পৰা এ লৈ আহিল চাপটো আহিল আকৌ বিৰ পৰা অ' লৈ মই যিখিনি কলমেৰে দেখুৱালোঁ সেইখিনিয়ে হ'ব গৌণ বৃত্ত কলা সেই বৃত্ত কলাটোৰ পৰা যদি মই ত্ৰিভুজটো বিয়োগ কৰি দিওঁ এ অ' বি ত্ৰিভুজটোৰ কালি বিয়োগ কৰি দিওঁ তেতিয়াই আচাৰিত অংশ বা গৌণ বৃত্ত খণ্ডৰ কালি পাই যাম সেইকাৰণে লিখিছোঁ গৌনবৃত্ত খণ্ডটোৰ কালি সমান গৌণ বৃত্ত কলাৰ কালি বিয়োগ ত্ৰিভুজ এ অ' বিৰ কালি থিটা বাই থ্ৰী ছিক্সটি ডিগ্ৰী ইনটো পায়াৰ স্কোৱাৰ মাইনাছ ত্ৰিভুজৰ কালিৰ সূত্ৰটো হাফ ইন্টু ভূমি ইন্টু উন্নতি যিহেতু ইয়াত নব্বৈ ডিগ্ৰী কৈছে নব্বৈ ডিগ্ৰী যদি কয় এইটো মই ইয়াত অ' দিছোঁ আৰু এ আৰু বি সেই ত্ৰিভুজটোৰ ভিতৰৰ পৰা উলিয়াই চাইছোঁ দেখাইছোঁ যে অ' এডাল তাৰ ভূমি হ'ব আৰু অ' বিডাল তাৰ উন্নতি হ'ব গতিকে হাফ ইন টু অ' ইন টু অ' বি থিটাৰ ঠাইত নাইণ্টি ডিগ্ৰী দিছোঁ থ্ৰী ছিক্সটি ডিগ্ৰী আৰু প্ৰশ্নটোতে আমাক কৈছে পায় মানটো থ্ৰী পইণ্ট ওৱান ফ'ৰ ধৰিব দিছে গতিকে নব্বৈ ডিগ্ৰীটো ইয়াত চাৰিবাৰ কটা যাব চাৰিটোত দুইৰে দুবাৰ কটা যাব আৰু দহত পাঁচবাৰ কটা যাব দুইৰে দুইত এবাৰ কটা যাব আৰু দহত পাঁচবাৰ যাব তে থাকিলগৈ কি থ্ৰী পইণ্ট ওৱান ফ'ৰ ইনটো ফাইভ ইণ্টু ফাইভ ঠিক একেদৰে এই দুইটো দহত যাব পাঁচবাৰ পাঁচ পূৰণ দহ থাকিল পাঁচ পূৰণ দহ এইখিনি পূৰণ কৰি দিওঁতে ছেভেণ্টি এইট পইণ্ট ফাইভ হৈছে মাইনাছ পাঁচ দহ গুণ পঞ্চাছ ওলাল এইটোৰ পৰা এইটো বিয়োগ কৰি দিওঁতে টুৱেণ্টি এইট পইণ্ট ফাইভ চেণ্টিমিটাৰ স্কোৱাৰ দিছোঁ গতিকে গৌণ বৃত্ত খণ্ডটোৰ কালি হ'ব টুৱেণ্টি এইট পইণ্ট ফাইভ বৰ্গ চেণ্টিমিটাৰ চাৰি নম্বৰ প্ৰশ্নটোৰ দ্বিতীয় অংশত মুখ্য বৃত্ত কলাটোৰ কালি উলিয়াব দিছে মুখ্য বৃত্ত কলাটো মই এনেকৈ আষ্টানি জানি দেখুৱাই দিছোঁ তোমালোকক তোমালোকে তোমালোকে এটা ছবিতে কৰিব পাৰিবা মই দ্বিতীয়টো ছবি এইটো কাৰণে তোমালোকক বুজিবৰ সুবিধাৰ কাৰণে কৰি দিছোঁ এইখিনি তেতিয়া নাই বুলি ধৰি লোৱা চোন তোমালোকে নাই বুলি ধৰি ল'লে যিখিনি থাকিলেগৈ সেইখিনিয়ে হ'ব মুখ্য বৃত্তকলা গতিকে মুখ্য বৃত্তকলাটোৱে কেন্দ্ৰত উৎপন্ন কৰা কোন মুঠতে কেন্দ্ৰত তিনিশ ষাঠি ডিগ্ৰী কোন থাকে এইখিনিত নাইণ্টি ডিগ্ৰী গুচি গ'ল গতিকে থিতাটো হ'ব থ্ৰী ছিক্সটি ডিগ্ৰী মাইনাছ নাইনটি ডিগ্ৰীকুৱেল টু ছেভেণ্টি ডিগ্ৰী মুখ্য বৃত্তকলাটোৰ কালি বৃত্তকলাৰ কালিৰ সূত্ৰটোকে দিছোঁ থিতা বাই থ্ৰী ছিক্সটি ডিগ্ৰী ইন টু পাই আৰ স্কুৱাৰ থিতাৰ মানটো টু ছেভেণ্টি ডিগ্ৰী আছে থ্ৰী ছিক্সটি আৰু পায়ৰ মানটো থ্ৰী পইণ্ট ওৱান ফ'ৰ দিছে তোমালোকে বিশেষভাৱে মন কৰিবা প্ৰশ্নত নিদিলে টুৱেণ্টি টু বাই ছেভেন ধৰিবা কিন্তু প্ৰশ্নত যিটো মান উল্লেখ কৰি দিয়ে সেই মানটোৱে দিব লাগিব পায়ৰ মান যিহেতু প্ৰশ্নত থ্ৰী পইণ্ট ওৱান ফ'ৰ দিছে আমিও থ্ৰী পইণ্ট ওৱান ফ'ৰ দিছোঁ আৰু বিয়া সাৰ্ধটো আৰ বুলি দিয়া আৰ টেন দিয়া আছে গতিকে টেন আৰ স্কোৱাৰ থকাৰ কাৰণে টেনটো দুবাৰ দিছোঁ কিন্তু নব্বৈীয়া যদি কাটোত দুশ সত্তৰ তিনিবাৰ যাব ইয়াত যাব চাৰিবাৰ আৰু এইটো যদি দুইৰে কাটো দুবাৰ যাব এইটো দুইৰে কাটিলে পাঁচবাৰ যাব এইটো দুইৰে দুই কাটিলে এবাৰ আৰু ইয়াত পাঁচবাৰ যাব থাকিলগৈ কি থ্ৰী ইন টু থ্ৰী পইণ্ট ওৱান ফ'ৰ ইন্টু ফাইভ ইন্টু ফাইভ গোটেইখিনি পূৰণ কৰি দিওঁতে আমি পাইছোঁ টু থাৰ্টি ফাইভ পইণ্ট ফাইভ বৰ্গ চেণ্টিমিটাৰ গতিকে মুখ্য বৃত্ত কলাটোৰ কালি টু থাৰ্টি ফাইভ পইণ্ট ফাইভ চেণ্টিমিটাৰ স্কোৱাৰ মই টুৱেলভ পইণ্ট টু অনুশীলনীৰ চাৰিটা অংক কৰিলোঁ ইয়াৰ পিছৰ ভিডিঅ'টোত আমি বাকী অংকখিনি কৰিম কৰিম তোমালোকে এই অংককেইটা প্ৰেক্টিচ কৰা বিশেষ টান নহয় বিশেষকৈ সূত্ৰকেইটা মনত ৰাখি ল'লে এই অংককেইটা সহজতে কৰিবলৈ পাৰিবা